হেল্ল' অ কোৱা জানো তাক ফোন কৰিছে মোৰ নম্বৰটো আপোনাৰ অফো পাই আছোঁ কালি নহয় নহয় এই অফ নাথাকে বাৰু কেতিয়াবা অলপ গা চা ধুবলৈ যোৱা হয় যে কেতিয়াবা কিবা হয় কালি ৰাতি তোমাৰ মিছড কল পালোঁ পালোঁ মানে ল'বলৈ যাওঁতে অলপ চাগে দূৰত আছিলে নেকি তাৰমানে কি একেবাৰে একেবাৰে মনটো অতি বেয়া মোৰ তাৰ ওপৰত তাৰমানে কি মই ব্ৰত কৰিছো যে তাৰমানে একো খাব নোৱাৰি যে খালি আপেল আৰু কল তাৰমানে কি এনেই গণপতি পূজা কৰিলে আমি গধূলি ব্ৰতটো ভাঙো ৰুটি খাব পাৰি কিবা দাইলে খাব পাৰি অকল আপেল আৰু কল খাই থাকিলে কিবা আজব লাগে নহয় গাটো এতিয়া আৰু দুদিনমান থাকিব লাগিব তুমি নিমন্ত্ৰণী পালা চাগে মই আৰু তেনেকেই দি দিছো দেই তুমি আহিব নোৱাৰা এইফালে জীৱনত বস্তুটো কি তুমি যিটোকে ভাল পোৱা তুমি মদো ভাল পাব মাক দেউতাকো ভাল পাব পাৰা তুমি কাক ভাল পোৱা সেইটোৰ ওপৰত গোটেই পৃথিৱীখন নিৰ্ভৰ কৰে বুজিলা নে নাই তুমি বুজিছানে কথাটো বুজা ভালকে মানুহৰ লগত কথা পাতিলে দুটা কথাই পাতিবা একদম ভালকে বুজি ল'ব লাগে যাতে তোমাৰ সেই কথাটোৰ পৰা কিবা লাভ হয় তাৰমানে মই তোমাক বুজাইছো মোৰে ভাল লাগিছে জীৱনত পৃথিৱীখনত তোমাৰ ভাল পোৱাৰ ওপৰত নিৰ্ভৰ কৰে তুমি এতিয়া ভাবিছো যে জীৱনটো এনেকেই চলি গ'লে ভাল তাতে তুমি যদি ভাল পোৱা খুব ভাল কথা বুজিলা নে নাই চবেইটো প্ৰাইম মিনিষ্টাৰ হ'ব নোৱাৰে চবেই চিফ মিনিষ্টাৰ হ'ব নোৱাৰে নহয় জানো তুমি কাক ভাল পোৱা আৰু কি ভাল পোৱা বস্তুটো হেৰাই গ'ল কাক বুজি পোৱা কাক বুজি নোপোৱা তোমাক তোমাৰ ভোক লাগিছে সেইটো পৃথিৱীত যিমান কীৰা মকৰা আছে নহয় চবেই বুজি পায় মোৰ কিবা এটা লাগিছে সেই বুজি পোৱাটো তুমি যে ফোন কৰিছা সেইটো এহেজাৰ কোটি মানুহতকৈ তোমাৰ মনটো উচ্চ মই কিমানৰ ল'ৰা ছোৱালীৰ গাঁৱত গৈ ভিডিঅ' বনালো জীৱনত প্ৰথম ৰেকৰ্ডিং কৰিলো কিবা কৰিলো কিবা এটা খবৰ ল'লেনে মাৰ মৃত্যু হৈছে বুলি ভাবি সেইটোৱে ডাঙৰ কথা বুজিলা পৃথিৱীত বুজিলা মানুহক বুজি পোৱাটো মোৰ আমাৰ ঘৰত বহুত মানুহে মাছে ভাতে খাই গ'ল কেইজনে খবৰ কৰিছে চব দেখি আছো মানুহৰ ভাল দিনত খবৰ কৰিব নালাগে মোৰ মৃত্যুটো খবৰ কৰিব নালাগে মোৰ মৃত্যুটো খবৰ কাৰণ মোৰ মৃত্যুত খবৰ কৰিলেনো মইতো গমেই নাপাম নহয় জানো কিন্তু মই থাকোতে মই মাৰ কাৰণে আছোহি আৰু সেইটো কাৰণে কোনোবাই আমাৰ ঘৰলৈ ইয়ালৈ আহিছে দাদাৰ ঘৰলৈ মই নিজৰ ঘৰতো থকা নাই মাৰ কাৰণেই আছেহি মাৰ কাৰণে আছোহি তথাপিও এটা খবৰ কৰাটো কাৰোবাৰ মৃত্যু হৈছে কাৰোবাক ফোন কল কৰাটো সেইটোৱে কথাটো বাকী কাৰ কি কৰিছো আৰু এইখিনি কাম পৃথিৱীত আৰু কোনে কৰিব অসমত আহি পেলাই সেইটো সেইটো মই জানো খুব ভালদৰে বুজিছানে আবু চালে মই যিখিনি কৰিছো তুমি কাৰোবাৰ কাৰণে নিজৰ স্বাৰ্থৰ কাৰণেই কৰা কৰিছাতো তুমি মাৰ স্মৃতিত কাৰোবাক ভাত খুৱাইছা খুৱাইছাতো তুমি মাৰ স্মৃতিতে কৰা বা তোমাৰ দেউতাৰ স্মৃতিতে কৰা বা তোমাৰ ঘৰৰ ককাই ভাইৰ স্মৃতিতে কৰা বা তোমাৰ নাম হ'বৰ কাৰণেই কৰা তুমি কৰিছাতো অন্যই যে তাকো কৰা নাই বুজিলা নাই তুমি তুমি নিজৰ স্বাৰ্থৰ কাৰণে নিজৰ নাম হ'বৰ কাৰণে নিজে ভাবিছা তুমি নোবেল প্ৰাইজ পাবা এইবোৰ কাম কৰিলে কৰিছাতো অন্যই যে তাকো কৰা নাই ঘৰত শুই আছে মইতো সমাজৰ টকা লৈ পেলাই কাম কৰা নাই সমাজৰ টকা লৈ কৰিছো নেকি মই তোমাক তোমাক মই কম্পিউটাৰ শিকাবলৈ গৈছো তোমাক মই হোটেলত থাকি গৈ পেলাই কম্পিউটাৰ শিকাইছো মই কি সমাজৰ টকা লৈ গৈছো নেকি মই মই কি মই এন জি অ' খুলি পেলাই সমাজৰ নিজৰ মানুহখিনিক লুটি পেলাই মই সমাজৰ কাম কৰিছো নেকি সেইটোৱে কথাটো সেইটোৱে কথাটো আবু চালে নিজৰ ভোক লগাটো কুকুৰ মেকুৰী গৰু গাহৰি চবেই চিনি পায় কিন্তু মোৰ যে আজি কিবা এটা দুখ লাগিছে তুমি যে মোক ফোন কৰিছা আবু সেইটো আটাইতকৈ মানৱতাৰ নিদৰ্শন বুজিলা ফেচবুকতো মোৰ বহুত ফ্ৰেণ্ড আছে ফেচবুকতো মোক মোক যদি তুমি বুজি পোৱা নাই মোৰ পষ্টবিলাক যদি তুমি বেয়া লাগে প্ৰথমতে নিজক সুধি চাবা তোমাৰতো জণ্ডিচ হোৱা নাইতো বুজিলা নাই এইবোৰ কথা তুমি কিতাপতো নোপোৱা মোৰ যদি পষ্টবিলাক তোমাৰ বেয়া লাগে ফেচবুকত নিজক সুধি চাবা কাৰণ তোমাৰ জণ্ডিচ কাৰোবাৰ জণ্ডিচ হ'লে খানা দেখিলেই বমি ভাৱ আহে সেই মানুহজনৰ দুখ নে খানাখিনিৰ দুখ
খানাটো আপোনাৰ মানুহজনৰ নিজৰ থাকিব, মানুহজনৰ গাত দুখ, যেতিয়া মানুহৰ জণ্ডিচ হয়, বিলিৰুবিন যেতিয়া হাই হৈ যায় ৰেট, তেতিয়া মানুহজনৰ বমি ভাৱ আহে, খানা দেখিলেই বমি আহে, কোনোবাই খানা এখিনি দিলেই মানে কিবা ভমিটিং টেণ্ডেঞ্চি আহে, তেতিয়া খানাখিনিৰ দুখ নাই, মানুহজনৰ গাত দুখ। মোৰ পোষ্টবিলাক কাৰোবাৰ ভাল নালাগিলেও এবাৰ ভাবি চাব যে আপোনাৰ মগজুৰ দুখ নেকি, আপোনাৰ পাৰ্চেপশ্যনৰ দুখ নেকি যে মোৰ পোষ্টবিলাক ভাল লগা নাই, বুজিলা? আজি মই তোমাক মই ফোন কৰিবলৈ কৈছো নেকি? নাই কোৱা। কাৰোবাৰ ঘৰত কাৰোবাৰ ল'ৰা ছোৱালীক প্ৰমোট কৰিবলৈ যাওঁ, ভিডিঅ' এটা কৰিবলৈ যাওঁ, চাহ একাপ খুৱাই, ভাত এসাঁজ খুৱাই, সেইখিনি ডাঙৰ কথা নহয়, আপুনি সেইখিনি কোটি টকা দিলেও নাপায়। কি কাৰণে নাপায় জানানে? তুমি সৰু মানুহ ডাঙৰ মানুহ কথা নহয়, কিন্তু তুমি এখন মোক যেতিয়া গামোচা পিন্ধাবা, মই কম যে মোক এজন ল'ৰাই সম্বৰ্ধনা জনালে, সেইখন গামোচা মই নিজ হাতেৰে পিন্ধিব নোৱাৰো, কিন্তু তুমি যে তোমাৰ মায়ে গামোচা দুখন দিলে বুলি ক'লা, মই কিমান নথৈ আনন্দিত। সেই গামোচা কেইখন মই নিজেই নিজক পিন্ধাব নোৱাৰো, কিন্তু তুমি এজন মানৱ হয়তো, তুমি ধৰ্ম ভাষা নিৰ্বিশেষে এজন মানৱ হয়, তুমি এজন মনুষ্য হয়, তুমি মোক গামোচাখন পিন্ধালে মই কম যে মোক এজন ল'ৰাই, মংগলদৈ ল'ৰাজনে এখন গামোচা পিন্ধালে, সেইখন গামোচা মই নিজে পিন্ধিব নোৱাৰো। আমাৰ ল'ৰা ছোৱালীৰ ভিডিঅ' আপোনাৰ মই ইউটিউবত প্ৰমোট কৰিবলৈ গৈছো, তেওঁ নিজেই প্ৰমোট কৰকচোন, নিজে নিজকে আই এছ দিবনি, নিজে নিজকে এ পি এছ দিবনি, নিজে নিজকে এ চি এছ দিবনি, সেইবোৰ কথা বহুত ডাঙৰ কথা। বৰ ভাল লাগিছে তুমি ফোন কৰাৰ কাৰণে, কিন্তু মা দেউতা জীয়াই থাকোঁতেই কিবা এটা কৰিবলৈ সদায় চেষ্টা কৰিবা, বুজিলা? আজি মই মাক ইমান কিবা কিবি দেখুৱাইছো, মায়ে ভাল পাব বুলি কিমান কি কি কৰিলো, তথাপিও যেন বহুত দেখুৱাবলৈ থাকি গ'ল, তেনেকুৱা নিচিনা লাগে দেই। আৰু কম্পিউটাৰ চলোৱা, দিনে ৰাতিয়ে চলোৱা, সেইবোৰ ডিভিনচি কথাবিলাক তুমি যদি সদায় নকৰা পাহৰি যাবা, কাৰণ সেইটো বস্তু এনেকুৱা নহয় নহয় বোলে যে এইটো আমি আমি কিবা এটা বস্তু পাহৰি যাওঁ, যে ইংৰাজী শিকো, ইংৰাজী পাহৰি যাওঁ, কেলেই সেই ৱৰ্ডছবিলাক আমি সদায় নপঢ়ো দেই, সেইবিলাক তুমি সদায় সদায় কৰিবা। আৰু খুব ভাল লাগিলে আবু চালেহ, বহুত ভাল লাগিলে, মোক অসমত ইমান মানুহ পালোঁ, সকলোৱে গম পায় মোৰ মাতৃৰ বিয়োগ হ'ল বুলি, কিন্তু ফোন কৰাৰ ভিতৰত সেই আৰু মোক ইয়াত চাবলৈ অহাৰ ভিতৰত চাৰিজন পাঁচজন, তাৰমানে মই এইটোৱে ক'ম, মই বহু মানুহ চিনি পাওঁ, তাৰ ভিতৰত এই আবু চালেহ বোলাজন মোৰ চকুৰ আগত এজন মনুষ্য হয়, তুমি এজন ডিগনিফাইড পাৰ্চন মোৰ চকুৰ আগত, বুজিলা? সেইটো বুলিয়ে মই বহুত ভাল পাইছো, বহুত ধন্যবাদ জনাইছো দেই, কম্পিউটাৰ চলাবা দেই, জানো, থেংক ইউ দেই, খোৱা বোৱা ভালকে কৰিবা দেই, থেংক ইউ থেংক ইউ।